हर हर महादेव। सो पुनर्बार स्वागतम जना आरम्भ करिछो आजिर भिडियो तो खूब प्रांग बंधुबर स्वागतम जनाइछो नतुन एटी भिडियो लई आरो एतिया समय होइसे 11:45 आरो गय आसु मय डिब्रुगढ़र सकिडिङी सारियाली लई आमार डांगर बेटा अनुरागक आनिबोले कम्प्यूटर क्लासर पडा आदि दिनत मोर एको काम नाय गटिके बेटाक आनिबोले मय निजेय जुवार सिद्धान्त ललु आरो एतिया गय आसु। सो एतिया दिनर समय होइसे 11:45 आरो रातिपुवा असलते बेटाक मय थबोले मय निजे गयसिलु स्कूटीरे थबोले गयसिलु आरो जाते देखिसिलु मानकटा पाउते जिखन माजते पुवा जाय जिखन मानकटा साह बगिचा आसो मानकटा साह बगिचार जिखन खेलपथार হয় খেলপথাৰখনত আচলতে এখন কিবা ডাঙৰ মিটিং এখনৰ আয়োজন হৈ আছিল। মই যাওঁতে দেখিছিলোঁ অথনি বেটাক থবলৈ যাওঁতে আৰু ঘূৰি আহোঁতে চালোঁ ভালদৰে বুজি নাপালোঁ। এতিয়া যাওঁতে চাম বাৰু কিহৰ মিটিং আৰু যথেষ্ট মানুহ অহা যোৱা আৰম্ভ কৰিছিল দিয়কচোন। ডাঙৰ ডাঙৰ বাছত যথেষ্ট মানুহ আহিছিল আৰু মই বেটাক থৈ যেতিয়া ঘূৰি আহিছিলোঁ তেতিয়া দেখিছিলোঁ প্ৰায় ৰাস্তাৰ দুয়োকাষে মানে কি বাছৰ ডাঙৰ ডাঙৰ বাছৰ লানি নিচিগা শাৰী। গতিকে বহুত মানুহ আহিছে মিটিংখনলৈ কিন্তু কিহৰ মিটিং মই এতিয়ালৈকে কিন্তু নাজানো। আৰু কিবা প্ৰধানমন্ত্ৰী কৃষক তেনেকুৱা ধৰণৰ কিবা এখন মই বেনাৰ এখন পটকৈ দেখিছিলোঁ চাইছিলোঁ। চ' এতিয়া চাম বাৰু ভালদৰে আপোনালোককো দেখামচোন বাৰু কি হৈ আছে আচলতে তাত মই ভালদৰে চাম। চ' এয়া পালোহি খনিকৰ চাৰিআলি আৰু ইয়াৰ পৰা আৰম্ভ হৈছে ভিৰ। এয়া চাওক এইবোৰ বাছ অহা যোৱা কৰি আছে। চ' মানুহৰো যথেষ্ট অহা যোৱা চাওক এই প্ৰচণ্ড গৰমত মানুহবোৰে মিটিঙলৈ যে আহিব পাৰিছে দেই। গৰম কিমান পৰিছে জানেনে আজি মানে কি 32-34 তেনেকুৱা ধৰণতে হ'ব। আৰু ৰাস্তাৰ কাষে কাষে চাওক কিমান মানুহ অহা যোৱা কৰি আছে মিটিঙলৈ। কিহৰ মিটিং বাৰু চামগৈ অলপ আগতে আছে আৰু প্ৰায় আধা কিলোমিটাৰ দূৰ গ'লে পামগৈ মানকটা ফিল্ড থাৰ থাৰ ৱাও থাৰখন দেখিলে কিবা এটা মানে কি কিবা এটা লাগি যায় হয়নে বাৰু আপোনাৰো লাগেনে মোৰ কিন্তু লাগে কিবা এটা মানে দমদাৰ দমদাৰ ফিল এটা আহি যায় হয়নে বাৰু। থাৰ ল'ম দিয়ক কেতিয়াবা যদি সামৰ্থ্য হয় শক্তি সামৰ্থ্য হ'লে এদিন থাৰ এখন লোৱাৰ মোৰো মন আছে। চাওক এইফালে চাওক কিমান মানুহৰ ভিৰ আৰু গাড়ী চবফালে গাড়ী দুয়োপাশে ৰাস্তাৰ দুয়োকাষে এতিয়া গাড়ীয়েই গাড়ী গাড়ীয়েই গাড়ী আৰু ধূলি ধোঁৱা পলিউশ্যন প্ৰদূষণ প্ৰদূষণ এনেই ইউজুৱেলি এইটো ৰাস্তাত ইমান ভিৰ নাথাকে একেবাৰে খালীয়ে থকাৰ দৰেই হয়। প্ৰায় আগৰ 2-3টা ব্লগত আপোনালোকক মই দেখাইছোঁ এইটো ৰাস্তা কিন্তু আজি হঠাতে মিটিঙৰ কাৰণে ভিৰ চাওক একেবাৰে মানে কি ডিব্ৰুগড় টাউনতো ইমান ভিৰ নহয় কিজানি ত' এতিয়া আৰু কেমেৰা অফ নকৰোঁ দিয়ক আপোনালোকেও চাই লওক মানুহৰ ভিৰ আৰু মানুহৰ মানে কি আৰু এই গৰমত প্ৰচণ্ড গৰমত মানুহৰ মিটিং আপুনি পাৰেনে মই কিন্তু নোৱাৰোঁ দেই। মই একেবাৰে মিটিং মাতাং গাই ফুৰিবলৈ মানে কি সভায় সমিতিয়ে বহি ফুৰিবলৈ বৰ টান পাওঁ। মই বাহিৰত ঘূৰি ফুৰাটো বেছি আৰামদায়ক অনুভৱ কৰোঁ এনেদৰে গাড়ীত বা বাইকত ঘূৰি ফুৰি বেছি আৰামদায়ক অনুভৱ কৰোঁ নহ'লে মোৰ বাৰীৰ চাং ঘৰত নে কি কয় ঔহ ডাঙৰ কিন্তু পেণ্ডেল ডাঙৰ পাতিছে দেই। অ'কে আগবাঢ়ো দিয়ক বেছি এইফালে চাই থাকিলে আগফালে মোৰ এইফালে ধাম ধ্ৰুম তাৰপিছত আৰু তোমাক ক'লোহে হে এইয়া চাইকেল গাড়ী বাইক বঢ়িয়া মানুহ এই চানাৱালা চটপটি এই চানা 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 চানাৱালাও বহি গৈছে আৰু আজি এই ওচৰতে এখন হোটেল আছিলে আমাৰ ভাইটিকাৰ হোটেল হয় মোৰ চিনাকি এজন দাদাৰ দৰেই। চ' তেওঁৰ হোটেলখনত মানে কি আজি একেবাৰে বল্লে বল্লে আৰু ইয়াতে কাষতে এইডোখৰতে হোটেল ভাইটিকাৰ হোটেল আদিত্য এইখন বল্লে বল্লে ভাইটিকাই পুৰা ভিৰ এই মজা বিকিছে আজি ভাইটিকাই দেই। মিটিঙৰ কাষতে হোটেল ভাতৰ হোটেল আৰু মানুহবোৰে এতিয়া দিনৰ ৰ'দত গৰমত একদম ভোকে পিয়াহে আহি এতিয়া ভাত খাইছেহি ভাইটিকাই আজি প্ৰায় 1 কুইণ্টেল চাউলৰ ভাত বিকিব দোকানত চিয়'ৰ চিয়'ৰ চিয়'ৰ। আগতেও আপোনালোকক দেখুৱাই থৈছোঁ 2-3টা ভিডিঅ'ত আৰু আজিও দেখুৱাই দিছোঁ পুনৰ চাওক সৌটো আমাৰ সৰ্বাদাৰ ঘৰ সৰ্বাদা সৰ্বাদা আপুনি নিশ্চয় চিনি পাইছে সৰ্বাদা। চ' এইটো আমাৰ সৰ্বাদাৰ ঘৰ চ' এয়া আপোনালোকক ডিব্ৰুগড় টাউনৰ ৰেগুলাৰ যিটো ভিৰ সেইডোখৰ মিলন নগৰ আৰু মিলন নগৰৰ ওচৰত এইটো এনেকুৱা ধৰণৰ ভিৰ ডেইলি আৰু ডেইলি হয় এইডোখৰ ঠাইত
Aduh, bhai, ya kibah ta rally ahi sih deh, bhai. Kihor rally? Akpala tuh dekhi cok NCC. Hoi, akpala kibah fronto ta se NCC. Toriya. Hanskiti kubah datla Mahabidyalaya berke kapta Nandalal Borgohain City Mahabidyalaya. Oke, City College. Hoi hoi, Dibrugarh jikhon Nandalal Borgohain City Mahabidyalaya. So City College. Hanskiti kubah datla. Itu yearly deh, telukor jitu hoi. Oh, moda. Boria, boria. Ya, motor blogging kau itu yang mudahnya kiki kau. Rata kita di pay. Hotat kisuman bostu enaknya dohne. Dekhi boleh puas aja. Hei, gari pura aku line lagi. Iphone lah hitle. Hotat dekhi boleh puas aja. Kisuman barang dohoni ya bostu enaknya kiki kau. So, apna luko kau enaknya dohne. Dekhoi disu. Oh, moda, moda, moda. Boria. Sari notar mohar odot borko. Oke, itu prosesan ya teh he, kubah jatlah. Aduh, kami agbaru. Bal lagi. Enak dore. Batu hotat dekhi pale. Kisuman prosesan bare rohoni hanskiti kubah jatlah. Bal lagi neki koy. Oke, itu paluhi ekon soki dingi sari ali. Soki dingi. Aduh, olop homukote ase, olop agulai ase. Amar betar institute high tech computer point. So pam goe arit ya. Oke, okay, right turn. Khub ambo betio chuti dibor hua nai karon 5 menit ase 12ta loi 12ta chuti die correct. Oke, itu pai golu hi high tech computer point. Itu hoise high tech computer point aru yatei etia aibo beta olop deri wait koru. Ini rongga mangkuk dia sen, dukho rongga dia. So, ini kono sese, amar jikon Nimaligaon gahori mangkuk bodar kono. Ya, tadi pada daily nenek buli 15 hullo ta, kita pada 20 ta, bihur season atau 50 ta hari ta, ekota nenek kue gahori bikin hoy. So, amiu gahori mangkuk ini bolu gelai, ya pahilu jang, play. Aduh, nohle amar jokai bodar sese, jokai jikon bodar. So, dukho tokar adha kedi, mane? Sari kho tokar kedi, apna lukar phasa kiman baru? Oh, sati tu ekke bai dhaki dhori se, beta boha? Oke, to gahori mangkho luwa hoi bol, adi khondhiya le kham gahori mangkho. Kintu ma adha kedi kiyo lolo dana ne? Basic yang lalu asalnya, amar gawat kal gawai mangko kuah kal sari jenenge manu. Amar puri itu asalnya, aduh maya itu nakhay bay. Maya karena nimbal lagi bawa lopman mas, hoy. Lopman mas loh jago lagi bawa makarane. Aduh, kami sari itu ham, sari itu mili. Ada kiri mangko, jelas to. So ya traffic bihage, naka patisnya naka. Ini dukun gari jadi kira last topna lu kok dekhalo di dukun gari, boleh dukun? Eh, dukun aja traffic bihagor. Yang lu kok dulu teh dekile, manusia mana ke foreign city kah dia, foreign city kah? Hanya baru, apna lu kok dia kijani? Oh, itu gitu hotyo, ekemana sih? Poram hotyo kata, je? Yang lu kok dekile, amar dulu biker lokal foreign city kah dia? Amar saat dulu gustio, adi baki bahkan, eta promosi nase je, cewel dhamna ghur ke he angna, mau nijake boleh tiri? Mana dhamna ta? So, ghur ke he angna mana ki aku ghuri poki ahi ke thayte palu hi aru. Take bole amar sahajano gusti adi baki hokole ko chal dhamna ghur ke he angna bolote. Hai na? Hoy nai baru. Meeting he ke hol niki? He hol ni bera? Meeting he manu etia ghuri charu ghora ghori. Hey kid, don't ever let them get inside your head. They'll tell you what to do in life instead of everything you know that you could get. Don't let them guide your life towards regret. I'll fight for what I love with every breath. My past is filled with things I won't forget. I use them all to push me to my best. So guys, ahi pai goluhi Thakur Thantiniali
আৰু ভিডিওটো ইতিমধ্যে নিশ্চয় যথেষ্ট দীঘলিয়া হৈছে সো কেনেকুৱা লাগিলে নিশ্চয় কমেন্ট কৰিব ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব আৰু চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো সাবস্ক্রাইব কৰি লব ভাই সাইকেল ওলা সো বন্ধুসকল ভিডিওটো ইমানতে শেষ কৰিছো আৰু আজি দিনটো আৰু বিশেষ কৰক যাবলগীয়া নাই এতিয়া বেটাটো কানিলো ডাঙৰ বেটা কানিলো আৰু এতিয়া অলপ পিছতে যাম আকৌ হৰু বেটা কানিবলৈ স্কুলৰ পৰা তাৰ ছুটি দিব 1:30 বজাত গটিকে এতিয়া আৰু ব্লগ আইও গটিকে এতিয়া আৰু ব্লগটো কন্টিনিউ নকৰো আৰু কলে কবি যেতিয়া যাবলগীয়া নাই এতিয়া হৰু বেটা কানি আৰু ঘৰতে ভাত পানী খাই দিনত অলপ আৰাম কৰিব লাগিব আৰু ভিডিও এটা এডিট কৰিব লাগিব সো গাইজ আজি লৈ জয় হিন্দ জয় অসম পুনৰ লগ পাম আকৌ নেক্সট ভিডিওত আজি লৈ বাই বাই Hey kid, don't ever let them get inside your head. They'll tell you what to